আৰু আপোনালোক আটাইকে পুনৰবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ বাবে আৰু এটা হেলদি ব্ৰেকফাষ্টৰ ৰেচিপি লৈ আহিছোঁ। গতিকে ব'লক পলম নকৰি কিচেনলৈ যাওঁ আৰু হেলদি ব্ৰেকফাষ্ট বনাওঁ। আজি মই মোৰ ব্ৰেকফাষ্টৰ বাবে বনাবলৈ গৈ আছোঁ অ'টছ আৰু বেচনৰ চিলা। আৰু তাৰ কাৰণে মই এইফালে ইয়াত অকণমান পিঁয়াজ আৰু জলকীয়া মিহি মিহিকৈ কুটি লৈছোঁ আৰু এইফালে অকণমান বিলাহী কুটি লৈছোঁ আৰু ইয়াত মই বন্ধাকবি অলপ কুটি লৈছোঁ। মোৰ হাতত আজি এইখিনি ভেজিটেবলছ আছিলে, সেইকাৰণে মই বিলাহী আৰু বন্ধাকবি ইয়াতে ব্যৱহাৰ কৰিম। আপোনালোকৰ লগত গাজৰ, মটৰ বা বিন থাকিলে আপোনালোকে সেইবোৰো ইয়াতে এড কৰিবলৈ পাৰিব। তাৰপাছত এইফালে এটা বাউল লৈ ল'লোঁ আৰু ইয়াত মই প্ৰথমতে 2 চামুচ বেচন দিম। আৰু 2 চামুচ দিম মই পিঠাগুড়ি। আৰু তাৰপাছত দিছোঁ মই এয়া অ'টছ, এইটো মোৰ মাল্টিগ্ৰেইন অ'টছ হয়। ইয়াত মই 3 চামুচ মাল্টিগ্ৰেইন অ'টছ দি দিম, লগত মই 2 চামুচ ৰোল অ'টছ দি দিছোঁ। আপোনালোকে যিকোনো ধৰণৰ অ'টছ ব্যৱহাৰ কৰিব পাৰে, সেইটো আপোনালোকৰ নিজৰ ইচ্ছা। তাৰপাছত ইয়াত মই কুটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি এড কৰি দিছোঁ আৰু বন্ধাকবিখিনি দি দিছোঁ আৰু লগতে বিলাহীখিনি। আৰু এইবাৰ ইয়াত মই দিম অকণমান নিমখ, এয়া মই নিমখ দি দিলোঁ আৰু লগতে অকণমান হালধি। আপোনালোকে যদি অন্য ধৰণৰ মছলা খাবলৈ ভাল পায় ইয়াত এড কৰিব পাৰে, মই বেলেগ একো নিদিওঁ। আৰু এতিয়া এইখিনি মই ভালদৰে মিক্স কৰিম আৰু ইয়াত পানী দি এটা বেটাৰ তৈয়াৰ কৰিম। আৰু এয়া মোৰ বেটাৰটো ৰেডি হৈ গ'ল, গতিকে এতিয়া ব'লক চিলা বনাবলৈ আগবাঢ়োঁ। আৰু এয়া এইফালে মই মোৰ চিলা বনাবৰ কাৰণে পেনখন অলৰেডি গৰম হ'বলৈ দিছোঁ। পেনখন গৰম হোৱাৰ লগে লগে ইয়াত দি দিম অকণমান তেল। আৰু তেলখিনি গৰম হোৱাৰ পাছত এতিয়া ইয়াত মই চিলাৰ বেটাৰ দি দিম। অকণমান স্প্ৰেড কৰি দিছোঁ আৰু ফ্লেমটো মিডিয়াম ফ্লেম কৰি দিম। 3 মিনিটমান ৰখাৰ পাছত এখন আমি ওলটাই দিব লাগিব আৰু এয়া মই এখন ওলটাই দিলোঁ। ওলটাই দিওঁতে অকণমান সাৱধান হ'ব আৰু এনেকৈ আকৌ 2-3 মিনিট ৰাখিম আৰু এইটো ছাইডো যেতিয়া হৈ যাব তেতিয়া মোৰ চিলাখন ৰেডি হৈ যাব। আৰু এয়া মোৰ চিলাখন ৰেডি হৈ গৈছে, গতিকে এইখন এতিয়া মই প্লেটত দি দিওঁ। আৰু একেদৰে মই ছেকেণ্ড চিলাখনো বনাই ল'ম। আৰু এতিয়া এইখনো মোৰ ৰেডি হৈ গৈছে, গতিকে এইখনো মই এতিয়া প্লেটলৈ লৈ যাওঁ। আৰু এয়া মোৰ আজিৰ হেলদি ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল, অ'টছ আৰু বেচনৰ চিলা আৰু লগত অকণমান টমেটো কেটচআপ লৈ লৈছোঁ আৰু এইফালে এটা তিয়ঁহ কাটি লৈছোঁ। আপোনালোকে বেচন বা পিঠাগুড়িৰ পৰিমাণটো যদি বেছিকৈ দিয়ে তেতিয়াহ'লে আপোনালোকৰ বাইণ্ডিঙত ইমান প্ৰব্লেম নহয়। মই অ'টছৰ পৰিমাণটো বেছিকৈ দিছোঁ, সেইকাৰণে মোৰ চিলাখিনি অকণমান ফাটি গৈছে আৰু ওলোটাবলৈ মোৰ অকণমান প্ৰব্লেম হৈছে। কিন্তু মই যিহেতু বেলেগকৈ অ'টছ নাখাওঁ, সেইকাৰণে মই অ'টছৰ পৰিমাণটো ইয়াতে বেছিকৈ ৰাখিছোঁ। আৰু এতিয়া মই এনজয় কৰোঁ মোৰ ব্ৰেকফাষ্ট, আৰু আপোনালোকেও চিলা বনাই চাব আৰু লগতে খাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে নিশ্চয়কৈ লাইক এটা কৰিব, লগতে আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কেলৰ লগত শ্বেয়াৰ কৰিব। আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আকৌ এটি নতুন ভিডিঅ'ৰে আপোনালোকক সোনকালেই লগ পাম। তেতিয়ালৈকে সকলোৱে ভালে থাকিব। বাই বাই, টেক কেয়াৰ।